ফাইনালি বিশ্বাস হোৱা নাই, বেতাল দাক লগ পাই গেলো, ভাল লাগিল লগ পাই। ডাইলগ ডাইলগ টো একবাৰ কৈ দিব লাগে, মাইক টাইম বুলি কওঁ মই, তুমি আছা তো মই আছো, তুমি লাংটা হৈ নাছা। তো উৰি বাবা তোমাৰ চালক ৱেলকাম বেক টু মাই ইউটিউব চেনেল আমিৰ ব্লগ। মানে মোৰ ব্লগত আপোনালোকৰ স্বাগতম। তো গাইছ মানে যোৱাকালি মানে চুলি দাড়ি চাৰি কাটিছোঁ, থপৰাটো কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। চ' গাইছ মানে থাম্বনেইল চাই চাই গমেই পাইছে আজি ক'ত গৈ আছোঁ। আৰু আজি গৈ আছোঁ বেতালদা আৰু নিপুদাক লগ কৰিবলৈ। মানে যোৱা ৰবিবাৰে গৈছিলোঁ কিন্তু তেখেতসকল লগ পোৱা নাই, চাইকেল লৈ গৈছিলোঁ কিন্তু আজি যাম দেউতাৰ টি এম ডব্লিউ পালচাৰ লৈ। আৰু মোৰ লগত আছে এজন আধামৰ আচলিত ভাই, কেনেকুৱা লাগি আছে? চ' গাইছ মানে বহুত বেছি এক্সাইটেড বেতালদা আৰু নিপুদাক লগ কৰাৰ কাৰণে। তো ভিডিঅ'টো আপোনালোকক চাই থাকক, আপোনালোককো লগ কৰাম। তো গাইছ মানে ব'লক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু গাইছ বৰ্তমান আমি আছোঁ পাগলাদে নদী ব্ৰিজৰ ওপৰত আৰু চাব পাৰিছে কি ধুনীয়া এটা পৰিৱেশ। আৰু ৰাতিপুৱাৰ পৰা নাজাৰটো কি ধুনীয়া লাগিছে চাওক না। আৰু গাইছ সেইদিনা গৈছিলোঁ কিন্তু সেইদিনা বৰষুণ দিয়া নাছিল, কিন্তু আজি অলপ অলপ বৰষুণ দি আছে চাব পাৰিছে একদম। কিন্তু আমি হাৰ নামো ন, আজি আমি বেতালদা আৰু নিপুদাক লগ কৰিমেই। তো চাই থাকক। আৰু গাইছ সেইদিনা বেতালদা আৰু নিপুদাক লগ কৰিবলৈ গৈছিলোঁ কিন্তু লগ পোৱা নাছিলোঁ। কিন্তু গাইছ আজিও মনত আশা লৈ সপোন লৈ গৈছোঁ বেতালদাক লগ কৰিবলৈ। হয় গাইছ বৰ্তমান ফাইনেলি আহি পালোঁ বেতালদাৰ ঘৰ, কিন্তু বেতালদা ঘৰত আছে নাই নাজানো, কিন্তু গৈ আছোঁ। তো দেখাই আছোঁ আপোনালোকক। আৰু গাইছ বেতালদাহঁতৰ ঘৰত আহি কি এটা বস্তু দেখিলোঁ, এই নাৰিকল গছত তিনিটো যে এনেকৈ মেৰাই থৈছে, কিহৰ কাৰণে থৈছোঁ যদি আপোনালোকে জানে কমেণ্ট কৰি জনাবচোন। আৰু গাইছ ফাইনেলি বিশ্বাস হোৱা নাই, বেতালদাক লগ পাই গেলোঁ, ভাল লাগিল লগ পাই। একটিং কৰিব এটা মন আছিল সৰুকে, প্ৰথমতে তই ওলাক কেজি কৰিছিলোঁ, এতিয়া অলপমান মানুহ চাই ভাল পাওঁ, একদম ভাল লাগিব, অলপ ভাল লাগে কৰি কিনে আৰু মানুহে যেনেকৈ ছাপৰ্ট কৰে অলপ কৰি ভাল লাগে সেইকাৰণে কৰি আছোঁ আৰু। আৰু বেতালদা যে নতুনকৈ যিসকল ইউটিউবাৰ আছে, যিসকলে মানে ইউটিউবত আহিব বিচাৰে, সেইসকলক কি ক'ব বিচাৰে? এইটো বহুত আছে ইউটিউবাৰ বৰ্তমান, এতিয়া আমি খুলিছিলোঁ আমি কৰিছিলোঁ ইউটিউবাৰ নাছিলোঁ, এখন পাঁচটা মাছ হৈ আছিল, এতিয়াতো বহুত 5,000-6,000 ইউটিউবাৰ হৈছে। তো এতিয়া বহুত টাফ হৈ গৈছে এটা কাম কৰাটো আৰু ভাইৰেল হোৱাটো, কাৰণ ডেইলি 2,800-2,900 ভ্লগ আপলোড হয় অসমত। তো তাৰে মানে তোমাৰ ভ্লগটো বা মোৰ ভ্লগটো চাবৰ কাৰণে কিবা এটা বেলেগ কৰিব লাগিব, যাৰ কাৰণে মানুহ তোমাৰ মানে বেছিকৈ ভাল পাইছে কিনে। এতিয়া বহুত টাফ আছে ইউটিউব জগতত, আৰু যোনে যোনে কৰি আছে পঢ়া শুনা ভালকৈ কৰিলে হয় চাইড বিজনেছ চাইড হিচাপে কৰা, আৰু ইউটিউবটো কিন্তু পইচা ইনকাম কৰা জাগা নহয় কোনো ধৰণৰ, কাৰণ মই মানে বহুতে ভাবে যি যাম পইচা ইনকাম কৰিম, ইমান সহজ নহয় পইচা ইনকাম কৰা। কাৰণ মোৰ লগত এটা ৰাকেশ বুলি 8 মাহৰ নম্বৰ আছে, 2 পেমেণ্ট আছে এতিয়া। আৰু বেতাল আপুনি নিপুদাৰ লগত থাকি ভাল পায়, বহুত বেছি ভাল বন্ধু আপোনালোকৰ, দূৰৰ মাজত কেতিয়াবা কাজিয়া হয় নেকি? সদায় লাগে, প্ৰায় লাগে, মাজে মাজে। আৰু কি লৈ বেছি কাজিয়া লাগে? এনেই লাগি থাকে, নৰ্মেলি কাজিয়া লাগে, কেতিয়াবা ধৰা সি ক'ত পইচা ক'ত বেছি খৰচ কৰিলাক মুখং উঠে, সেনেকুৱা লাগি থাকে, সৰু সৰু কথা লাগি থাকে, পিছদিনা নিজে নিজে ঠিক হৈ যায় আৰু। আৰু মানে একাষাৰ কথাও আছে যে কাজিয়া য'ত বেছি তত মৰমো বেছি, ভাল লাগিল বেলেগ পায়। আপোনাৰ নামটো কি ক'লা? আমিৰ ব্লগ 04 আপোনালোকে চাব, চোৱা নাই এতিয়ালৈকে, আৰু মই ছাপোৰ্ট কৰি দিব। তো বেতাল আপনার যে ফেভারিট মানে ডায়লগ ডায়লগটা একবার কই দিবা লাগে, মাইক ট্যাঙ্ক বলি কই দিবা লাগে, মাইক ট্যাঙ্ক বলি কম হয় মানে ভাল লাগে, গালি তো পারি বেশি ডাঙা গালিও নয়, আর সাইরে তো কব লাগে নাকি? হ্যাঁ সাইরে তো কই দিও, তুমি আছা তো মই আছো, তুমি লাংটা হই নাছা মুন আছো। আৰু হয় গাইছ বেতালদাক লগ কৰিলোঁ, বহুতে বেছি ভাল লাগিল। আৰু এতিয়া গৈ আছোঁ নিপুদাক লগ কৰিবলৈ, আৰু নিপুদাক লগ কৰাৰ কাৰণে যাব ৰাইমাধা চকটোলৈ যাব লাগিব। আৰু হয় গাইছ নিপুদাৰ ঘৰত আহিছিলোঁ কিন্তু নিপুদা বোলে কিবা কামত বোলে ক'ৰবাত গৈছে, চ' বহুত বেয়া লাগিল যে নিপুদাক লগ নাপালোঁ। তো ফোন কৰিছিলোঁ নেক্সট টাইম লগ কৰিব কৈছে, তো নেক্সট টাইম লগ পাম বুলি আশা থাকিল। হয় গাইছ বেতালদা আৰু নিপুদাৰ ঘৰৰ পৰা গুচি আহিলোঁ কিন্তু ইয়াতে ভিডিঅ' শেষ হোৱা নাই ৰ'ব। আৰু গৈ আছোঁ এনেকুৱা অদ্ভুত স্কুলত, যিখন স্কুল অলপমান বেলেগতকৈ বেলেগ, আৰু আমাৰ ডিম্পুদাই আহি কিনে ভিডিঅ' বনাইছে, লগত মানে বেছি ধন্যবাদ বলক। চ' গাইছ মানে যিখন স্কুলত গৈ আছোঁ সেইখন স্কুলে নাই এখন ৰেল, তো আপোনালোকে চাই কিনে পাগল হৈ যাব। তো গাইছ মানে একদম ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। গাইছ ফাইনেলি আহি পালোঁ সেইখন স্কুল, মানে স্কুলটো অলপমান বেলেগতকৈ বেলেগ, কিয় বেলেগ আপোনালোক দেখুৱাইছোঁ। চ' গাইছ মানে যদি আপোনালোকে এই স্কুলখন চাই একদম লাগিব, এনেকুৱা লাগিব যেনেকৈ ৰেলত ডাইৰেক্ট এখন ৰেল বনাই পেলাইছে, চাওঁ না কি আল্টিমেট লেভেলত বনাইছে, ৱাও। গাইছ এই স্কুলখনত আমাৰ ডিম্পুদা আহিছিল, ডিম্পুদা আহি কিনেও ভিডিঅ' বনাইছে, চাওক না কি আল্টিমেট লেভেলত স্কুলখনত মানে কালাৰিং কৰিছে, ৱা মজা লাগিছে একদম, বিদ্যাকে দিছে। যদি আপোনালোকে এই স্কুলখন চোৱা নাই একবাৰ আহক আৰু এই স্কুলখন চাওক। এইফালে লেখা আছে দলৈতোলা এক্সপ্ৰেছ, মানে এই ৰেলখনৰ নাম হৈছে দলৈতোলা এক্সপ্ৰেছ। নামটো এইকাৰণে দিছে কাৰণ এইখিনি ঠাইক মানে দলৈতোলা বুলি কয়, আৰু সেইকাৰণে এই স্কুলখনৰ নামো দলৈতোলা প্ৰাথমিক বিদ্যালয়, আৰু এই ৰেলখনৰ নামো দিছে দলৈতোলা এক্সপ্ৰেছ।
আৰু গাইছ ৰেলৰ ইঞ্জিনটো আছে এইফালে, এইটো হৈছে ইঞ্জিন, ইঞ্জিনৰ পৰা এইফালে ডাইৰেক্ট আৰম্ভ আৰু সেইখিনিলৈকে একদম সমাপ্ত। আৰু গাইছ এনেকুৱাকৈ স্কুল বনোৱাৰ এটাই মাত্ৰ উদ্দেশ্য যাতে ল'ৰা ছোৱালী স্কুলৰ প্ৰতি আকৰ্ষিত হয় আৰু বেছিকৈ ল'ৰা ছোৱালী যদি স্কুলত আহে। গাইছ এইবিলাক চাব পাৰিছে ডাব্বা ডাব্বা, ৰেলৰ ডাব্বা কি ধুনীয়াকৈ আল্টিমেট লেভেলত বনাইছে। গাইছ একোটা ডাব্বাত এনেকুৱাকৈ লিখা আছে এইটো পঞ্চম শ্ৰেণী, মানে এতিয়া পঞ্চম শ্ৰেণীৰ ক্লাছ কৰা হয় ভিতৰত। আৰু এই ট্ৰেইনখন ইঞ্জিন ইয়াৰ পৰা আৰম্ভ আৰু ইয়াত শেষ একদম চাব পাৰিছে। আৰু ইয়াতে একদম শেষ চাব পাৰিছে, ক্ৰছ চিন মাৰা আছে, ৰেলত যি মাৰা থাকে ক্ৰছ চিন। আৰু কৈছে স্কুলখন তাই বহুতে বেছি ভাল লাগিল কাৰণ এনেকুৱা আল্টিমেট লেভেলৰ বস্তু চালে কিবা এটা ভাল লাগে। চ' কৈছে মানে ভিডিঅ'টো ইয়াতে সামৰিছোঁ, নেক্সট ভিডিঅ'ৰ সৈতে আৰু লগ পাই আছোঁ।